ৰাজনীতি আৰু সাংবাদিক এটা মিলাব দৰকাৰ। তুমি যদি জাৰ্নেলিজিম এৰি দিব খোজা তোমাৰ কথা, এইটো মই গম পাইছোঁ তুমি কি কৈছা। মই আহিছোঁহে, আজি এতিয়া কেনেকুৱা সমস্যা কথা তোমাক ক'ব কৈছোন। দেখি থকাখিনি মই তোমাক এতিয়াই নকওঁ নহয় কথাটো। ইয়াৰ পিছত পৰিকল্পনা মানে যিহেতু জইন কৰিছোঁ, যিহেতু জড়িত হৈছোঁ, কাম কৰি যাম কিন্তু অভিনয়ো কৰি যাম। অভিনয় এৰি মই নিদিওঁ, কাৰণ চলি আছে এতিয়াও মোৰ কাম। কিন্তু যিহেতু বিচাৰিছে যে আপুনি আহক কাম কৰক, ৰাজনীতি বুলি আচলতে শব্দটো বৰ বেয়াকৈ কোৱা হয়, আচলতে সেইটো ক'ব নালাগে। কিন্তু কথাটো হৈছে কি, যিহেতু মই ৰাইজৰ কাৰণে কাম কৰিব বিচাৰিছোঁ, গতিকে সেইটোৱে কম। পৰিকল্পনা বিশেষ তেওঁলোকেহে ক'ব কি কম কৰিব লাগিব, কথা তেনেকুৱা ধৰণৰ নাই। মই বাছি লৈছোঁ ৰাজনীতিৰ যদি শব্দটোৰ অৰ্থ তোমালোকে বুজি পোৱা, তেতিয়াহ'লে ইয়াত উদ্দেশ্য একো নাথাকে। তুমি তৃণমূল কংগ্ৰেছ হওক, বিজেপি হওক, যিয়ে নহওক, যদি অৰ্থটো তোমালোকে নিজে বিচাৰিব পাৰা, তেতিয়াহ'লে ৰাজনীতিৰ শব্দৰ অৰ্থ এটাই। গতিকে সেইটোৰ কাৰণে মই য'ত পাইছোঁ সুবিধা, মই য'ত কাম কৰিবলৈ পাৰিম, মই তাতেই এইটো আহিম ন। এতিয়া তোমালোকে নিজেও চোৱা নিজৰ ক্ষেত্ৰত, যে আমি য'ত কাম কৰিবলৈ সুবিধা পাম তাতে কাম কৰিম, হয় নহয় কথাটো? গতিকে কথাটো তেনেকুৱা ধৰণৰ, গতিকে অৰ্থ এটাই। কিন্তু তোমাৰ যিকোনো হ'ব পাৰে এটা পাৰ্টি, তুমি যদি অভিনয় এৰিব খোজা, তুমি যদি জাৰ্নেলিজিম এৰি দিব খোজা, তোমাৰ কথা এইটো। গতিকে তেনেকুৱা ধৰণৰ কথা, অসুবিধা আৰু সুবিধাটো তোমাৰ নিজৰ ওপৰত কথা, সেইটো মই গম পাইছোঁ তুমি কি কৈছা। কিন্তু কথাটো হৈছে এনেকুৱা ধৰণৰ প্ৰশ্ন যে আহিব, মই কালি ৰাতিৰ পৰাই গম পাইছোঁ, যেতিয়া মই এতিয়া মোৰ এতিয়া গৈ শ্বুটিং আছে, মই শ্বুটিং কৰিম। কিন্তু কথাটো হৈছে কি, সেই সুবিধা অসুবিধাটো তোমাৰ নিজৰ ওপৰত কথা। ৰাজনীতি আৰু সাংবাদিক এইটো মিলাব দৰকাৰ নাই, নাই সেইটো তোমাৰ। মই এটা কথাই বাৰে বাৰে কেতিয়াবা কৈ আছোঁ, পৰিচয় মোক কোনে দিছে? অভিনেত্ৰী হিচাপে পৰিচয় দিছে, হ'ল। গতিকে এইটো কথা, মই আজি ইয়াত আহিছোঁ, মই কাম কৰিম, সেইটো লৈ ইমান প্ৰশ্ন কৰিব কোনো হেৰি নাই তাৰমানে কথাটো, বুজি পাইছানে? গতিকে সাংবাদিক ৰাজনীতি এইবোৰ কৰে দৰকাৰ নাই আচলতে কৰাৰ। মই আহিছোঁহে, আজি এতিয়া কেনেকুৱা সমস্যা কথা তোমাক কওঁ, মই কোৱাচোন। মই আজি জইন কৰি লগালগ তোমাক সমস্যাৰ কথা ক'ব নোৱাৰোঁ। দেখি থকাখিনি মই তোমাক এতিয়াই নকওঁ নহয় কথাটো। এতিয়া মই আজি আহিছোঁ, মোক এটা পদবী দিব, মই কাম কৰিম, তেতিয়াও গম পাম ন সমস্যাবিলাক। এতিয়া তোমালোকে সুধিলে মই সেইটো প্ৰশ্ন উত্তৰ মই এতিয়া দিব নোৱাৰোঁ। কিন্তু সমস্যাবোৰ, এটা কথা কৈছোঁ, তুমি যেতিয়া সাংবাদিকতাত জইন কৰিছিলা, তাৰ আগত তুমি জানিছিলা নেকি চেনেলটোত কি সমস্যা আছিলে বা নাই? নাজানিছিলা? জানিছিলা? আচ্ছা, আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।